75,000 টকা কাক লাগে? 75,000 টকা লাগে, 75,000 মুকলি সভাত মুকলিকৈ ৰাইজক ধনৰ টোপ হাগ্ৰামাৰ। পিছে ৰাইজক ধন বিলাবলৈ কিহৰ এনে আঁচনি হাগ্ৰামা মহিলাৰীৰ? লোকসভা নিৰ্বাচনৰ পূৰ্বে বৰুভূমিত দেখা পোৱা গৈছে এনেধৰণৰ দৃশ্য। বি পি এফ প্ৰধান হাগ্ৰামাই ৰাইজক কৰিছে প্ৰশ্ন, 75,000 টকা লাগিব নেকি নে মাটি লাগিব? আচলতে বৰুভূমিত পৰিৱৰ্তনৰ জোৱাৰৰ প্ৰয়োজন আৰু তাৰ বাবে প্ৰমোদ বড়ো চৰকাৰ লাগে বুলি ইউ পি পি এলে নিৰ্বাচনী প্ৰচাৰ চলাইছিল 2020ত। পৰিৱৰ্তনৰ দৰকাৰ প্ৰমোদ বড়োৰ চৰকাৰ, এনে শ্লোগান দিয়া ইউ পি পি এলক ৰাইজে বি টি চিৰ শাসনৰ গাদীত বহুৱালে। ইতিমধ্যে বৰুভূমিত ইউ পি পি এলৰ চৰকাৰে 3 বছৰ শাসন চলালে, পিছে ৰাইজে কি পালে তাকে লৈ প্ৰশ্ন তুলি এইদৰে ৰাইজৰ কাষ চাপিছে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মুকলি সভাত মুকলিকৈ ৰাইজক ধনৰ টোপ হাগ্ৰামাৰ। পিছে ৰাইজক ধন বিলাবলৈ কিহৰ এনে আঁচনি হাগ্ৰামা মহিলাৰীৰ? লোকসভা নিৰ্বাচনৰ পূৰ্বে বৰুভূমিত দেখা পোৱা গৈছে এনেধৰণৰ দৃশ্য। বি পি এফ প্ৰধান হাগ্ৰামাই ৰাইজক কৰিছে প্ৰশ্ন, 75,000 টকা লাগিব নেকি নে মাটি লাগিব? আচলতে বৰুভূমিত পৰিৱৰ্তনৰ জোৱাৰৰ প্ৰয়োজন আৰু তাৰ বাবে প্ৰমোদ বড়ো চৰকাৰ লাগে বুলি ইউ পি পি এলে নিৰ্বাচনী প্ৰচাৰ চলাইছিল 2020ত। পৰিৱৰ্তনৰ দৰকাৰ প্ৰমোদ বড়োৰ চৰকাৰ, এনে শ্লোগান দিয়া ইউ পি পি এলক ৰাইজে বি টি চিৰ শাসনৰ গাদীত বহুৱালে। ইতিমধ্যে বৰুভূমিত ইউ পি পি এলৰ চৰকাৰে 3 বছৰ শাসন চলালে, পিছে ৰাইজে কি পালে তাকে লৈ প্ৰশ্ন তুলি এইদৰে ৰাইজৰ কাষ চাপিছে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আমি আগতেও মাটিৰ পাত্ৰ দি আহিছে আৰু এইবাৰো দিব।